Yo solo estoy viendo que tiene mongón y son para decir misterios. তার পিছত মানে সম্মান তো দিয়াও নাই আর আপনার মই সোমালো আপনার আইডিও সন্দিকৈ ঘর সোমালো আইডিও সন্দিকৈ ঘর সোমালো তেখেতৰ মানে যেটো অবস্থা ঢুকালে তেখেতো ঢুকালে শিক্ষিত নহলেও কথা এটা আছে কি এটা ধরে লোক মই কিবা এটা রাষ্ট্রের কারণে করেছো সমাজের কারণে করেছো এটা কথা লাগিছে কি সেইটো এটা তুমি যেটো কৈছা সেইটো ঠিকই কৈছা কিন্তু চৰকাৰে তেওঁলোকৰ নিজৰ মাহবাদী নিজৰ কাৰণেই মানে এই যে শ্বহীদসকলৰ নাম লয় কাৰোবাৰ নাম লয় বীৰাংগনাসকলৰ নাম লয় বা কোনোবা অতীতে আমাৰ বুৰঞ্জীখনক তেওঁলোকে গোটেই বুকুৰ মাজেৰে লৈ আনে আনলৈ এটা ফাংচন কৰিবলৈ বিচাৰে কিন্তু সেই তাৰ পাছত এই চব পাহৰি যায় ঘটনা লাগিছে তেনেকুৱা ধৰণৰ নহয় এতিয়া মই মোৰ নিজৰ অৱস্থাটো মই নিজেই সৃষ্টি কৰি লৈছোঁ মই কেনেকৈ জীয়াই থাকিব লাগিব সেইটো মই নিজেই সৃষ্টি কৰিলোঁ এতিয়া দেখিছে আহিলে কি পালে আহিবা মোক এখন 80 বছৰ বয়সত মই সৰু কৰিলে এইজনে কৰ আৰু সৌবিলাক দেখিছে নাই এইখিনি গোটেইবিলাক কাম বাকী কাম কৰি আছো এতিয়া মানুহে ল'ব পাৰে নাই কাম কৰিব এতিয়া কোনে কৰিব লাগে মই কৰিব লাগিব আৰু মোৰ ল'ৰা এতিয়া থাকে বাহিৰৰ মানে ইয়াত থাকে বুঢ়া বুঢ়ী হ'ল আমি ঘৰত থাকোঁ নহ'বনে নাই আৰু সিহঁতকতো মই আমনি কৰিব নোৱাৰোঁ মোৰ বিশেষকৈ সিহঁতে এই কমলদাৰ ঘৰখন মই জীয়াই থাকিব লাগে কমলদাৰ ঘৰ কমলদাৰ ঘৰ হৈ থাকিব লাগিব তেওঁলোকে জানে গোটেই কেতিয়াবা কেতিয়াবা গাড়ী মানে চবলৈ জেগা নাইকিয়া হৈ যায় মানে মানুহৰ ওপৰত হ্যাঁ মোৰ কেতিয়াবা কেতিয়াবা ৰাতি গা 14-15-16-20-25টালৈকে মই মানুহ ইয়াতে মানে আলোচনা ধৰিব লগা হয় কিন্তু তেওঁলোকে নাথাকে কিন্তু মই কওঁ মোৰ ঘৰত আহিছে এইখন মোৰ ঘৰ নহয় তুমি এলাকে কেনি লৈ আছো কমলদাৰ ঘৰ তুমি কমলদাৰ ঘৰলৈ আহিছে এখন ঘৰ বেলেগ অহা নাই মই যদি তুমি বঙাইগাঁৱৰ পৰা অহা মানুহজনক যদি মই কওঁতা ঘৰখনলৈ অহাৰ পাছত ইয়াত ধৰি দিয়াৰ পাছত তেওঁক যদি মই অকণ সন্মান দিব নোৱাৰো নাই আৰু সেই অনুভূতিটোৱে মই চলি আছো বা আৰু সেইকাৰণে মোৰ লগত কাৰো লগত মই মানে কাৰো হেৰি নিবলৈ নিবিচাৰোঁ বুজিছো মানে তথাপিও এতিয়া কথা ধৰি লওক কুশল কোঁৱৰৰ পৰিয়ালটোৰ মানে কি আপনি নিবিচাৰাটো বেলেগ কথা কিন্তু মিটিং কৰিছো কুশল কোঁৱৰ বিধায়ক এইখিনি আছে মই এইখিনি আছো কুশল কোঁৱৰ বিধায়কক ব্যৱসায় কব লাগিছে বেচাৰ মানুহজনে কব নোৱাৰে কিন্তু মই ইংৰাজী কব লাগে ইংৰাজী কওঁ অসমীয়া কব লাগে অসমীয়া কওঁ মোৰতো কোনো অসুবিধা নাই সেইটো আৰু তাৰপিছতে তেওঁ যেতিয়া তেওঁ তাত এটা কথা কৈছিলে এই মিটিংবিলাকত মই কোৱা শুনিছোঁ যে মোৰ ল'ৰা এটা ল'ৰাৰ কাৰণে মই চাকৰি বিচাৰি বিচাৰি হায়াৰ হৈ আছোঁ আপোনালোকে মোক অকণ যদি সহায় কৰি দিব ভাল হ'ব আৰু সেইখন মিটিং মানে তোমাৰ চৰকাৰী মিটিং নহয় সাধাৰণ মিটিং এখন বহুত মানুহে তেনেকৈ বহুত মানুহে গোট খাই লৈ পেলাই জ্যেষ্ঠ মানুহে গোট খাই লৈ পেলাই কথা গুৱাহাটীৰ এখন মিটিং আৰু যেতিয়া তেওঁ কৈছে যে মোৰ ল'ৰাটো এতিয়া মোৰ দেউতাৰ স্কুল কাৰণ দেউতাৰ লগত যিখন স্কুল পাতিছে সেই স্কুলখনতে তেওঁ মানে হেৰি চুবেদাৰ মানে কেৰাণী পঞ্চায়তত মানে তেওঁ অবৈতনিকভাৱে কাম কৰি আছে দমা পাতি নোহোৱাকৈ কাম কৰি আছে শিকি আছে গতিকে সেই চাকৰিটো যদি তেওঁ পায় মই বৰ সুখী হ'ব নোৱাৰে এই এতিয়া তেতিয়া তেওঁ মই আজি মই এইটো পঞ্চায়তৰ কথা কৈছোঁ জানিছেনে এইটো কৈছোঁ 2008 চনৰ কথা কৈ আছোঁ দেই 2008 চনত মই মানে একেলগে আমি গুৱাহাটীত মানে মিটিং কৰিছিলোঁ তেতিয়া তেওঁ কৈছে সেইটো কথা কিন্তু সেই ল'ৰাটোকে চৰকাৰে চাকৰি দিব নোৱাৰে নেকি হে বেচা মানুহটো যিটো মানুহ এতিয়া সেই তেতিয়া 81 বছৰ হৈছে তেওঁ মোতকে ডাঙৰ নে আৰু তেওঁ আজি তেওঁ 1.5 বছৰ ঢুকাইছে গতিকে কুশকৰ ঘৰখনৰ অৱস্থা দেখিলেকে মানে তোমাৰ হাঁহে তোমাৰ চকু পানী ওলাব কিন্তু এতিয়া অলপ অলপ নিজে নিজে কষ্ট কৰি কৰি পেলাই কিবা আহিছে কোনোবা জোতাটো মই খুলি লওঁ
পানী দিব মন কি তল চকা আছে নেকি? মই থাকি তো ভাবিলো অ'